গামোচা গামোচা সপোনৰ এনেচা মেৰিয়াই আই বয়, গামোচা গামোচা যাওঁতি যুগীয়া আজৰি সামৰি লয়, বলি যাৰে ৰহত উতলা যৌৱ গামোচা চলৰে ধৰ, দূৰত জিলিকি ৰয় মনকে বিন্ধি থয় যুগে যুগলৈ চানে কি হয়, গামোচা উপমা নজহা নপমা, গামোচা গামোচা সপোনৰ এনেচা মেৰিয়াই মেৰিয়াই বয়, ও গামোচা গামোচা যাওঁতি যুগীয়া আজৰি খাব। তাই অভিজিতৰ কোঠালে মনে মনে সোমাই আহে, সোমাই অহা দেখি সি গৈ দুৱাৰখন বন্ধ কৰি দিলে। তাই গাল দুখন লাজত ৰঙা পৰি গ'ল, পৰিবই। তাৰপিছত তাই বান্ধি অহা কলদিলীয়া খোপাটোত সি আগবাঢ়ি আহি এডাল কপৌফুল গুজি দিলে। ধেত তেৰি, এইটোৰ বাবেই বাৰু ইমান ছাছপেন্স দিব লাগেনে? আহি গ'ল মোৰ জীৱনৰ ৰাহুকেতুবোৰ, কিতাপ এখনো ভালকে পঢ়িব নোৱাৰো। নাহ কিয় সোমাই, নে তোক মাতিবলৈ শৰাই দিব লাগিব। কোনটো সময়ত আহি মোক মাতিলে মোৰ সকলোবোৰ সপোন নষ্ট হয় ইহঁত কেইজনীয়ে ভালকে জানে। পৰীক্ষা শেষ হৈছেহে, তোৰ আকৌ কিতাপ পঢ়িব হলেই নে? কি পঢ়িছ? ভাল পোৱা তই এতিয়া পেকপেকে নিধাৰিবি, মই ইয়াত বৰ দৰকাৰী বস্তু এটা বিচাৰি আছো। কি উপন্যাসত তই দৰকাৰী বস্তু বিচাৰিছ? আচৰিত দেই। চুপ, মোক দুটামান ছুপাৰ ৰোমেণ্টিক লাইন লাগে, তাকে বিচাৰি উপন্যাস পঢ়ি আছো। সেই দুটা লাইনকে ফেচবুকত আপলোড কৰি সুনীল দাক জগাব লাগে। তাক জগাবলৈ তই কিতাপ পঢ়ি মৰিছ কিয়? তাকো উপন্যাস? মই আকৌ এই বয়সতে ৰামায়ণ মহাভাৰত কীৰ্তন নামঘোষা এইবোৰ গোটাই লৈ ধূপ ধূনা দি পঢ়িব লাগিছিল নেকি? এবাৰ মই ভূত দিলো নে নাই? এয়া চা, নখৰ আগত জিলিকি আছে। বুজিছো তই প্ৰাপ্তবয়স্ক হলি বুলি, সেই বুলি আৰু দিন ৰাতি এই ফেচবুকডালকে টানি থাকিব নোৱাৰি দেই। লাইক কৰা, টেগ কৰা, পক কৰা, তোত কাম নাই নেকি আৰু? মইনো ক'ত লাগি থাকো, এতিয়া সুনীল দাক ফোনত পালেহে অনবৰতে বিজি। এতিয়া সেইজনক লগ ধৰিবলৈ এই ফেচবুক বাবাৰ বাহিৰে আৰু একো উপায় নাই। তাক খুচিবলৈ তই আনে লিখা লাইনবোৰ কিয় দিব লাগে? মই তোক ফ্ৰেছ লাইন দি আছো। কি? পঢ়িলে সি হাজিৰ হৈ যাব। খুল, ব্লুটুথ খুলচোন। দে দে, তোৰ নীলা দাঁতেৰে কামুৰিলেহে যদি তাৰ গাত বিষ সোমায়, নহ'লে লৰচৰ নকৰে। এনেকুৱা ভয়টো মানুহ মই পৃথিৱীত দেখা নাই, এনেই হাতখন হাল বায়। কিন্তু যিদিনাই নৈ পাৰলৈ মাতি কথাখিনি ছিৰিয়াছলি ক'লো তেতিয়াই লুটি খাই পৰিল। লুটি খালে? সেয়া তই কোৱাই নাই দেখোন, কি হ'ল কোনা? এইজনী আকৌ ইয়ালৈ কিয় বা মাতিলে? কথা এটা ক'বলৈও তাইক প্ৰাকৃতিক পৰিৱেশ লগা হ'ল। আজিৰ যুগত মোবাইলতে কত কাহিনী ফিনিশ হৈ যায়, আৰু তাইক লাগিব এখন নদী, কুলিৰ মাত। ধেত তেৰি, আকৌ আহিলে নহয় এডাল মেছেজটো। কাপুৰুষ? মই কাপুৰুষ? কিন্তু কাপুৰুষ শব্দটো মোৰ লগত কেনেকৈ খাপ খুৱাব বিচাৰিছে সেইটোহে বুজি নাপালো। আহ বুলিলেও আহিব পাৰি, খা বুলিলেও খাব পাৰি, কিন্তু বিয়া কৰা বুলিলে জানো বিয়া কৰাব পাৰি? এইজনী একেবাৰে নুবুজে। তই আকৌ কেতিয়া পালিহি? তোৰ মেছেজটো এতিয়া মই পাইছোহে। তই ফোন ৰিচিভ নকৰা দেখি এশটামান দিছিলো, কথাবোৰ কেতিয়া বুজি পাবি? পৰীক্ষাৰ পাছৰ পৰা ঘৰত বিয়াৰ কথা ক'বলৈ আৰম্ভ কৰিলেই।
মানে তুই মোক মারিব খুজিস নাকি? ঠিক আছে, বিয়া করালো বারো, কিন্তু তার পাছত কি হব? গ্যাসত 1000, পেট্রোলত 100, আলু পিঁয়াজ নহরু এইবুর তো হাতে চুবই নারি। বিয়ার পাছত খুয়াম কি কস? ওই তুই মোক এইবুর হিসাব কিয় দিছ? কেঁচুয়া তাহলে তার লগত সেরেলেক তেল সাবুন এইবিলাকর খরচও যোগ দিব লাগিব। কেঁচুয়া? আরে মই কাম করা কোম্পানিত কেতিয়া তলা লাগে ঠিকই নাই, আর তয়ে দেখিছ সপন হেয়া। ওই চাকরিটো গলেই লাইফ বরবাদ বুঝিছ? আর আমার জীবনবুর এই নৈত উঠি থাকা পানি মেটেকা। তোর ঘর গই এটা ময়ে কথাখিনি কব লাগিব যেন পাইছো। ওই ওই রসুন র দে সর্বনাশ। ঐ তা ঘরত গৈ কি কওগৈ শুনচোন? এতিয়া ভয় কৰি দেখাইছ? ক্লাছ নাইনত পঢ়ি থাকোঁতে ভাওনাত মোক হাতত ধৰি তোক মই বৰ ভাল পাওঁ, তোক নাপালে মই মৰি যাম বুলি চিঠি হাতত কোনে খুজি দিছিল? বিহু নাচি মোক লৈ আহোঁতে তই দেখাত প্ৰিয়াংকা চোপ্ৰাৰ নিচিনা, তই মোৰ সপোনৰ জোন, তই মোৰ আকাশৰ তৰা বুলি কোনে কৈছিল? তেতিয়া কৈছিলোঁ, কিন্তু এতিয়া এয়েহে ওলমি আছোঁ। অঁ, তেতিয়া সেই কথাবোৰ তাৰমানে তই এনেই কৈছিলি? তই বিয়া নকৰালে হিমালয়লৈ গুচি যাম বুলি ভাবিছ নেকি? বেলেগ এজনীক বিয়া পাতচোন, হোমৰ গুৰি পাতাই গুচাই নিজে যদি নবহু মোৰ নাম সলাই দিবি। অচেতন হৈ পৰি গলি, তই মৰি গলেও তোক এৰি দিয়া নাই, শুনিছ? উঠ আকৌ, হেমালি কৰিবলৈ আহিছ, উঠ। নগা পাহাড়ৰ দাঁতিৰে নাগিনী ছোৱালী, তাতোকো ধুনীয়া লাগে তোমাক মৰমী, তাতোকো ধুনীয়া লাগে তোমাক মৰমী।
নীল আকাশর বুকুরে সোনালি বেলিতি তাতুকো ধুনিয়া লাগে তোমাক মরমী তাতুকো ধুনিয়া লাগে তোমাক মরমী মনরে বননী তুমি মোর বহনা মেলি বনোয়ারো হিয়ারে জপনা জপাই না রাখিবা হৃদয়রে জপনা মরহিব মনরে আহা ও দেহা মরহিব মনরে আহা ও আউহি রাতি নজহলে জোনরে চাকিতি অমানিশাৰ ডাৱৰে ৰাখিছে আৱৰি ঐ অমানিশাৰ ডাৱৰে ৰাখিছে আৱৰি পানী আনি মুখত দিওঁতেহে সাৰ পাইছে তাৰপিছতে একো এটা শব্দ নোকোৱাকৈ বাইক লৈ গুচি গ'ল এতিয়া কেৱল ফেচবুক আৰু ফেচবুক ল'ৰাবোৰ তেনেকুৱাই সময়ত বাগি মাৰি দিয়ে এতিয়া মোক খবৰ দিছে প্ৰিয়ংকা তই মোক পাহৰি যা আমাৰ কোম্পানী ডুবিল তই আনৰ লগত বিয়া হৈ গ'লে সুখত থাকিব পাৰিবি সি নিশ্চয় বেলেগত মাথা মাৰিছে ৰ সিনো কিহত কাম কৰে কেছেট কোম্পানীত আজিকালি বোলে কেছেটো নচলে চিডিও বোলে পাইৰেচিয়ে পাইৰেচি যদি কেছেটেই নচলে গানবোৰ ক'ৰ পৰা বাজে টিভি ৰেডিঅ'ত সদায় নতুন নতুন গান বিহুৰ প্ৰগ্ৰেম পূজাৰ ফাংচন এইবোৰ কথা সি বেলেগ ক'ৰবাত ক'ব সি নিশ্চয় বেলেগ ছোৱালী পাল্লাত পৰিছে এৰি নিদিবি সেইকাৰণেইতো কৈছোঁ মোক দুটা সাংঘাতিক লাইন লাগে কিবা এটা ভাব না সুদা পেটেৰে একোৱে ভাবিব পৰা নাই খাবলৈ কি আছে ৰাক্ষসী কৰবাৰ সদ্যহতে মোৰ মূৰটোকে খা আগতে মোক লাইন দুটা দে হ'ব দে মই ৰাক্ষসীয়ে ঐ এই বৰমা নাই নেকি ইমান দূৰ চাইকেল চলাই আহিছো ভোক লাগিবই দেচোন পেটত কিবা এটা পৰিলেহে কিবা এটা ভাবিব পাৰি তই শুই শুই সপোন দেখ মই বৰমাক মাতো দেই বৰমা অ বৰমা বৰমা অ বৰমা অ মিতালী আহ আহ ব পৰীক্ষা পাছত লগে পোৱা নাই যে এতিয়া পিছে কি কৰি আছ কিনো কৰিব আৰু ঘৰতে আছো ইহঁতকেইজনী যিহে কিতাপৰ পোক তাকে খাই আছে তাৰ লগতে মোৰ মূৰটোও খাইছে মই আকৌ খোৱা বস্তুৰ বাহিৰে বেলেগ একো খাবলৈ নিশিকিলোৱে চে তহঁতৰ ত্ৰিমূৰ্তিৰ আৰু এটা মূৰ্তি ক'লৈ গ'ল অ' আপুনি হ'বলৈ প্ৰণতিৰ কথা কৈছে তাইক আৰু টিভিটো পালে কি লাগিছে ইফালে ককাকে এটাৰ পিছত এটা দৰা আনি আছে নহয় সিফালে নাতিনীয়াকে ৰিজেক্ট কৰিয়ে আছে এই মোৰ খাই দিছে বুজিছে ঐ ৰাক্ষসী তোৰ ভোক পলালে নে নাই অ এতিয়া আহ মোক লাইন দুটা দেহি মই এতিয়া নোৱাৰো দেই তই আবেলিলৈ আমাৰ ঘৰলৈ আহিবি বহুত ডাঙৰ কাম আছে প্ৰণতিক মই কৈ দিম বাৰু এতিয়া মই যাওঁ দেই বাই বাই উফ এক লৈ উপায় নাই দেই এইবাৰ কেনেকৈ ৰিজেক্ট কৰ চাওঁ
আহ, একেবারে দিলীপ কুমার হেন চেহারা। এই চাই যাই, ন বজালৈকে শুই থাকিব নালাগে নহয়। উঠ, ৰাতি মোবাইল, দিনত টেলিভিশ্যন। আহ, উঠিলে না নাই? এই চা, একেবারে যুবরাজ মামারে দীপুর পরে পঠিয়েছে, ইয়াতে কিবা হেনো কাম পাইছে, ভাল হব বুঝছ। বেয়া নহয়, দেখাতো জিতেন্দ্রনে ধর্মেন্দ্র ধরবই নয়, পিছে কিবা করে করে আর কিবা এটা চিন্তা করব না লাগে, তো খুব পিন্ধাব পারিব। সেই বুলিয়ে মই বিয়াত বহিম নেকি? সেইদিনা আকো সেইজনে মোর কাহতে বহি খুঁধিলে, তোমার বারো আগতে কিবা প্রেম শ্রেম আছিল নেকি? সেটা জানিবলগিয়া কথাই খুঁজিছে আকো। কিয় সুধিব? মই কিবা তেও খুঁজিছো নেকি? আগতে তোমার কেইজনী ছোৱালীৰ লগত চিনাকি আছিল, কেইজনী ছোৱালীৰ কাৰণে তুমি ৰাতি ৰাতি টোপনি খতি কৰি চিঠি লিখিছিলা, ময়োতো সুধিব পাৰো। এইটো লৈ চাৰিটা ল'ৰা কেঞ্চেল হ'ল, মই আৰু বেছিদিন জীয়াই নাথাকো নহয়। আৰু মই তোমাৰ কথাত ব্লেকমেইল হৈ বিয়াত বহি দিম হা? এইবোৰ কথা মোক কৈ লাভ নাই। চোৱা ককা, সময়ত মোৰ বিয়া নিজেই হ'ব। জানো, মাৰ বাপেৰৰ অবিহনে মইতো তোক বিয়া দিব লাগিব। ৰবাচোন ককা, ইমান দিন টিউশ্যন কৰিলো, পঢ়িলো, ভাগৰে মৰা নাই ও। অঁ, আৰু দিনটো টিভি চাই থাকিলে ভাগৰ মৰিব নহয়, গঠনমূলক কাম একো নাই। গঠনমূলক কাম কৰিবলৈ গাঁৱলৈ যাম নহয় এতিয়া, সিহঁত দুজনী তাত ৰৈয়ে আছে। সিহঁত দুজনী বোলে মিতালীৰ ঘৰতে আছে। অঁ, তুমি ইয়াত বহা, মই যাওঁ। এইবাৰ ইহঁতে কি বা গঠন কৰে, বিয়া নোহোৱা ছোৱালীৰ সংগঠন নেকি? অ' প্ৰিয়ংকা, লয়া, খতম কৰি দিওঁ সমস্যাবোৰ। অ' মা, তোৰ ইমান দেৰি লাগিছেনে? নিচু নিচু ৰ, খুৰীয়ে বিচাৰি আছে, তোৰ কাৰণেই ইমান কষ্ট কৰিছোঁ। কিবা খাবলৈ হ'লেতো কষ্ট কৰিবই লাগিব। খা, মৰ, খুৰীয়ে আৰু এটা আনি আছে। শুল, এইকেইজোপা এখেতেই ৰুই থৈ গৈছিল, বাৰীখনত তহঁতি যি বিচাৰ তাকেই পাবি। কিন্তু মানুহজনহে সোনকালে গ'লগৈ। তহঁতলৈ অলপ নিমখ জলকীয়া লৈ হ'ব। হ'ব খুৰী। মাৰ কাৰণে দূৰলৈ বিয়া হ'বলৈ মন নাযায়, কিমান যে অকলশৰীয়া হ'ব। গাঁৱতে চামৰ কাত আকৌ? ইমান জুৰিব লাগে মানে, এইবোৰ ক্ষেত্ৰতে মতা মানুহ এটা লাগে। আও, ফল খাবি তই, কাটিব বেলেগে, কোন আহিব? আমাৰ কমলদা আছে নহয়, ঘৰত সাপ এডাল ওলালেও কমলদা আহে। কৃপণৰ পুতেক সাৰ পালে নে নাইবা, নে পইচাই গণি আছে? বাপেকে হাতেৰে চুবলৈ দিলেহে, বৰ্তা আহি মাজে মাজে আমাৰ ঘৰত চেণ্টি দি থাকে নহয়, পিছে বাপেক চাহে পুতেক নহ'লে। ৰ, মাতিছো কমলদা। অ কমলদা, ঐ, ঘৰত সোমাই কি কৰি থাকে? কিডাল কৰিব আৰু, কবিতা কবিতা লিখে, গান লিখে, ক্লাছ নাইনত থাকোঁতে জ্যোতি সংগীত লিখা মানুহ সি। কি কলি, জ্যোতি সংগীত? আচৰিত হ'ব নালাগে, তাৰ পিছত যে আৰু সি কি কি লিখিছে একো ঠিক নাই। মোক মাতিছিলি মিতু? অঁ, দুদিন টোপনি খতি, ৰবাব টেঙা খাম বুলি ভাবিছিলোঁ, কিন্তু কাটিবই পৰা নাই জান। কাটি দিয়া না প্লিজ, নহ'লে এইজনীৰ জিভাৰ পানী পৰিয়ে থাকিব। গৈছো ৰ। তুমি কিন্তু বৰ সাংঘাতিক দেই, তুমি আকৌ গান আৰু কবিতা লিখা বুলিহে জানিছিলো। তোমালোকে ক'লে বুকুখনো এনেকুৱাকৈ বখলিয়াই দিব পাৰো। হ'ব হ'ব, তহঁতৰ কাৰণে কোনে কিমান কি কৰি থৈছে মই জানো নহয়। কমলদা কেনে? এয়াহে, আহা আহা আহা, তুমিও লাগি যোৱাহি। নমস্কাৰ, টিভি সন্মুখৰ পৰা উঠি আহিবলৈ সময় পালি, যা বিৰাখন আনিল। এনেকৈ এনেকৈ তোমালোকেও পাৰিবা, মোক কেলে মাতিব লাগে?
এইয়া হে হৈয়ে গলছোন ব ব ব টিভি না চাইন আৰু কি কৰিবি রিজাল্ট দিলে টেট দিবলৈ আছে সোৱালিয়ে টেট পাস কৰিলে ভাল বিয়া হয় ও তহত মাষ্টৰনি হবি হয় থাক দে মই তহতৰ স্কুলত ভাত ৰান্ধনি হম তই খোৱাৰ বাহিৰে একো বুজিয়ে নাপাও নেকি মই যে ঘৰত থাকিলে এশ এটা সপোনৰ দৰে এখনৰ পিছত ইখন দৰাৰ ফটো আহিয়ে থাকে কপাল তোমাৰ কপাল আমাৰহে এখন উকা চোতাল কিন্তু মই ৰিজেক্ট কৰি আছো আৰে মইনো খাই খাই শকত হৈছো কিয় একদম চিন্তা নকৰিবি শকত হ দেখিবি তোৰ বিয়া ৰৈ গ'ল মোৰ আকৌ শকত ছোৱালীহে ভাল লাগে কি অঁ তহঁতে খা মই গীত এটি লিখি আহোঁ ভাৱ এটা আহি গৈছো ঘৰত এনেকৈ বহি থাকিবলৈ হ'লে মূৰটো বেয়া হৈ যাব কিবা এটা কৰোঁ আহ এৰা তই দৰা পচন্দ নকৰ মই পচন্দ কৰিলে ল'ৰা ফিট হৈ যায় এজনী শকত তাৰ মাজতে যদি ক'ৰবাত বিজি হৈ থাকিব পাৰিলোহেঁতেন তোৰ সেই ফেচবুকখনতে কিবা এটা উপায় নোলাবনে কিমান আৰু সেই ইংৰাজীত লিখা অসমীয়া সোপাকে পঢ়ি থাকিবি আমি কাম এটা কৰোঁ বল তিনিআলি মূৰতে হোটেল এখন খোলো হোটেল ট্ৰি দেৱি তেতিয়াহে তই আৰামত বহি খাই থাকিব পাৰিবি ঐ বিউটি পাৰ্লাৰ হয় তেতিয়াহে তহঁত দুয়োজনীয়ে তাতে ঘণ্টাভৰ বহি থাকিব পাৰিবি কম সময়ৰ কাৰণে কিবা এটা ভাবচোন বিহুতে কিবা এটা কৰিব পৰা হ'লে ঐ নহ'লে বিহুকে নাচো ব'ল বিহু মোৰ এই পেটটোৰে বিহু নাছিলে তাত কোনো নাথাকে চব পলাই পতং দিব ৰ ৰ তই অৰ্গেনাইজ কৰিবি ভিতৰৰ পৰা গাবি আমি নাচিম এটা কাম কৰিব পাৰি আমি বিহু দল এটা খুলিব পাৰোঁ নিজে নেনাচিলেও নেগালেও ভাল কাম এটা হ'ব টকা পইচা মান সকলো বিজনেছ কেশৰা মহাজনৰ ঘৰ কাষত থাকি ভাল বিজনেছ কৰিব পৰা হ'লি বতাহে কোবাইছে দিয়াত ভাল আইডিয়া এটাই দিলি বহুত ইনকাম হয় বোলে বিহু কৰি হ'লেতো লাখ টকা গাড়ী টিভি সোণ মাটি সকলো দিয়ে তেতিয়াহ'লে আমি লাগি যাওঁ আহ গাঁৱত বিহু গোৱা ল'ৰাৰ অভাৱ নাইতো আমি দুজনীয়েতো নাচিমেই আৰু দুজনীমান গোটাই ল'ব নোৱাৰিমনে তিনিটাকে ঢুলীয়া নাপামনে চকু টিপ মাৰি দিলে হাজিৰ হৈ যাব ঠিকে আছে তেতিয়াহ'লে তই কাম এটা কৰ সুনীল দালৈ মেছেজটো পঠিয়া গাঁৱত আৰু তাৰ সমান ভাল ঢুলীয়া নাই হেৰ মেছেজ পঠিয়াবলৈ ফোন নাম্বাৰ লাগিব নহয় মোৰ ভয়ত কাপোৰ সলোৱা দি ফোন নম্বৰ সলায় তেতিয়াহ'লে তই কাম এটা কৰ চিঠি এখনকে লিখ মই যাওঁতে কনকদাৰ দোকানত পেলাই থৈ যাম অঁ তেতিয়াহ'লে ব'ল চিঠিকে লিখোঁ অলপ চেণ্টিমেণ্টেল কৰি দিব লাগিব সুনীল তোৰ চিঠি এখন আছে ল কোনে দিছে সুধিব নালাগে প যাক তই এদিন প্ৰথমবাৰ চিঠি দিবলৈ মোৰ হাতত দিছিলি তাৰ পৰাই উত্তৰ আহিছে এখন খালে খালে সেই যদি একেবাৰে বুজি নাপালে সিদিনা বেহুচ হৈ পৰোঁতেও কথাবোৰ বুজি নাপালে বুজিছ কাইটি এইটো মোৰ জীৱনৰ এটা প্ৰকাণ্ড ভুল ভুলটো এতিয়া মেলেৰিয়া ৰোগৰ দৰে বিয়পি গৈ আছে ঐ ডেংগু মহটো হৈ প্ৰথমতে তাই গেলত তই জানো খুটো মৰা নাছিলি পঢ় এতিয়া মই মৰি গ'লো বুজিছ কাইটি এতিয়া কেনেকৈ বিয়া কৰাও কচোন কথাবোৰ ক'লেও তাই বুজি নাপায় কিয় তোৰ অকণো কষ্ট নহয় নহয় ব্ৰাহ্মণ আছে টেণ্ট হাউচ আছে কাৰিকৰ আছে বিলোৱা মানুহ আছে লাইট আছে হৈ যাব বিয়া লাও খোলাটো গাঁৱতহে কোৱা নাই মই যিটো কোম্পানীত কাম কৰিছিলোঁ সেইটো কোম্পানীৰ পৰা ডিচেম্বৰতে কাগজ আহিল বোলে কোম্পানী ডুবিল তুমি এতিয়া যোৱা আৰু এতিয়া মই পতাক খাই জীয়াই আছোঁ ৰহ তই ৰাগ বিৰাগ মেলিব নালাগে ছোৱালী এজনে কষ্ট কৰি চিঠি এখন লিখিছে তই বুলিহে ইমান সময় নপঢ়াকৈ থাকিব পাৰিছ পঢ় উপায় ওলাব
ডাঙকে প ধে তেৰি শুন মই পানীৰ পিয়াহত মৰিবলৈ উলোৱা এটি পক্ষী সুনীল দা তোক দেখিলে মোৰ বৰ বেয়া লাগে সদায় সপোনত ৰাতি মই তোকেই দেখো তোৰ লগত দিনে নিশাই হয়নে সপোনে মাটিয়ে বালি ৰৈ গলি কিয় গম পালি নহয় ইয়াৰ পাছৰখিনি ডেঞ্জাৰাছ কিহৰ ডেঞ্জাৰাছ চাওঁ মোক দেচোন ই এইটো এটা বিহুহে বিহু বিহুটো এই গাই দিছোঁ শুন ঐ পানী দেখি লাগিলে পানীৰে বিয়া ঐ তোক দেখি লাগিলে দয়া আই দেখো সামাজিকত ফুৰো একেলগে ঐ কোনজন ঈশ্বৰৰ মায়া এই তই ইয়াৰ পিছৰখিনি পঢ়িছিলি নাই নাই পঢ়া তই পাৰিবি তই খাটাং পাৰিবি তই কি কৰাৰ কথা কৈছ হেৰৌ তই বিয়া কৰোৱাৰ কথা কৈছ নেকি হেই তই কোনোবাখিনি পালিগৈ তাই এটা কোম্পানী খোলা কথাহে কৈছে কি মোৰ কোম্পানী বন্ধ হোৱাৰ পাছত তাই আকৌ কি কোম্পানী খোলে অঁ থিয়েটাৰ কোম্পানী নিচিনা বিহু কোম্পানী তাই তোক লগত ল'বলৈ বিচাৰিছে কথাটো ভালেই হ'ব কিন্তু লগত বা কোন কোন আছে আমিবোৰ আছো নহয় খুল মুখখন বচাই ৰাখিলেহে পেটৰ অসুখ নহ'ব পুৱাৰে পৰা এতিয়ালৈকে কেইবাৰ অহা যোৱা কৰিলি কচোন ঘৰতে শুই বহি খাই বৈ থাকি মোৰ মূৰটো একেবাৰে ঘোলা কৰিলি তই বৰ মুখখন চলাব পাৰ দেই মা এই দুটাহে ৰবাব টেঙা খাইছিলো মুখখন বচাই থকা হ'লে এই অৱস্থা নহয় নহয় এইকণ নিমখত দিয়া নেমু টেঙা খাই দে ভাল পাবি মই দেখিছোঁ এতিয়া ডাক্তৰ মাতিব লাগিব কাকনো মাতো কমলকে মাতিব লাগিব এ নাই নাই সি নালাগে সি মোক পেলাব পেলাব সি মোক আগতেও এবাৰ পেলাইছিলে নেপেলাবলৈ নিজৰ গাটো কি কৰিছ নিজকে এবাৰ চাবি ৰ সি আছেনে নাই মই খবৰ এটা কৰি আহোঁ কমল কমল শুনচোন তই ঘৰত আছনে কি হ'ল খুৰী কিবা সাপ চাপ নেকি এই নহয় অ' সাপ এই পেটতহে সোমাল পেটৰ বিষ তই অকণমান ডাক্তৰক দেখুৱাই আনিব পাৰিবিনে ইমাৰ্জেঞ্চি যদি 108 মাতি দিওঁ এই নহয় অ' তই নিজে 110 হৈ পেলাই এইক দেখুৱাই আনিব নোৱাৰ নেকি কিয় নোৱাৰিম আপুনি তাইক ওলাবলৈ কওক মই বাইকখন লৈ পুটুককৈ আহি আছোঁ কি খাইছিলি কালি তই কাটি দিয়া টেঙাকেইটাৰ কথা পাহৰিলি অঁ এতিয়া মোৰ গাতহে দুখ হ'ল হা তহে মাতিছিলি চুপ থাক নিব মন নাই যদি নমাই দে হস্পিটেললৈ নিজেও যাব পাৰি পেট পেটে নাথাকিবি ঠিকমতে বহি থাক ভালকৈ ধৰি থাক ৰাস্তা বেয়া ডেকা ল'ৰাটো হৈ এইখনো ভালকৈ চলাবলৈ নিশিকিলি গাঁতত পেলাই ৰং চাইছ বাইকত এইবোৰ হয়েই টকাবোৰ মাটিত পুতি থবলৈ ঘটিছ হা গাড়ী এখন কিনিব নোৱাৰ এইবাৰ কিনিম খাটাং কিনিম সপোন দেখি থাক বাইক এখন চলাই বিপদত পৰা মানুহক সহায় কৰিব নোৱাৰে এতিয়া গাড়ী কিনে তই মোক চেলেঞ্জ কৰিছোতো চাই থাক কিনি আছো আৰু অলপ সময় ইয়াত থাকিলে তই অকলে নহয় মোক চাৰিটা মানুহ লৈ নিব লাগিব কবি গীতিকাৰ ভাবেৰিক বাইক চলা ঐ মোক গালি পাৰ পাৰি থাক কোনো কথা নাই কিন্তু মোৰ গীতৰ ওপৰত একো কথা নকবি দেই মই গান ভাল পাওঁ আৰু ভাল পায়েই থাকিম উঠ বেয়া নাপাবি পেটৰ বিষত মুখৰ পৰা জি ওলাইছে তাকে কৈছোঁ ঐ কালি যে মনলৈ কিবা ভাব অহা বুলি ঘৰলৈ কুকুৱাই গুচি বুলি কি লিখিলি শুনিবি কজলা কজলা চকু যেনে বাৰিষাৰ বুকু
ৰাতি সামাজিকত মাজনী তোকেহে দেখোঁ, ভাৱনাতে দহি মৰো গাৰুটো সাৱতি ধৰো, কলৈ যাওঁ কি কৰোঁ মাজনী কোতেনো মৰো। আছে লিখা নকলেও বুঝি পাও মাজনী মনরে ভাষা, উত্তরে ছবি খনি আঁকি হৃদয়তে ললু থাপি, কাষতে থাকিলেও আৰু কাষত থাকিব পাৰি। বিচাৰি পাওঁ সৰগ এখনি, মেঘালি মেঘালি চুলি বিজুলি বৰষা হাঁহি, সোণতে শুৱগা মুখনি যেন পশ্চিমৰ বেলি। কাষতোকে পালে মোৰে জানো আৰু লাগে কি, মিতালী এতিয়াও বিছনাৰ পৰা উঠিব পৰা হোৱাই নাই নে? দুটা টেঙাই দুদিন পেলাই দিলে, এনেকৈ পৰি থাকিলে হ'বনে? হেৰ, দুদিন দেখোন এনেকৈয়ে গ'ল, আৰু কেইদিন লাগিব? বিহুটিমৰ আধাখিনি কাম কিন্তু তোৰ ওপৰতে আছে, আমি প্ৰেছক খবৰ দিম বুলি ভাবিছিলোহে। ঢুলীয়া তালিয়া পোচাক আখৰা গাড়ী কপৌ ফুল সকলো পাছ পৰি আছে। হোৱাৰ ভিতৰত দুটা ঢুলীয়াই ঠিক হ'ল। নাচনীও জীয়া আৰু মামুক পালোঁ, এতিয়া ভাল বিহুৱা এজনহে লাগে। মইনো কেনেকৈ জানো কচোন, দুদিন ধৰি যে এনেকৈ বিচনাত পৰি থাকিব লাগিব। এই দুদিন চাগে বৰমাৰ পৰা খুব নিচুকনি গীত শুনিছ। নিচুকনি গীত নহয় অ', বিহু গীত। বিহু গীত? অঁ, এইকেইদিন ৰাতি ৰাতি কমলদাৰ যিহে বিহু গীতৰ ৰাউচি, মা আৰু মোৰ জমি আছে। অঁ, তোমালোক দুয়োজনী আছা? এই দুদিন বোলে বৰ বিহু গীত গাই আছা, হয়নে কমলদা? প্ৰেক্টিচ এহে ক'লে, তোমালোকে বোলে নতুনকৈ বিহু দল এটা খুলিছা, আৰু হেনো দুটামান গীতো লিখি দিব লাগে। অকল লিখিলেই নহ'ব, লগত থাকিবও লাগিব। অ', এইবাৰ কমলদাই গাড়ীও ল'ব নহয়। কি, হয়নে কমলদা? আমিতো কমলদাৰ গাড়ীতে যাব পাৰিম। এটা এটাকৈ সকলোবোৰ গোট খাইছে, আজি সুনীল দাকো কনকদাই মাতিছে। কিন্তু আচল কাম এটা বাকী আছে। নাম, বিহু দলৰ নাম কি দিবি?
তোর ফেসবুকত নাম এটা নাপাবি নে? তোর বন্ধুবোৰ খুদিছাসন? অ, ৰসুন ৰ। ইয়াতে নহব বুইছ। ঐ, তহত ককা খুদিলে কেনেকুৱা হ'ব? ককাই ভাল নাম এটা নিশ্চয় দিব পাৰিব। আপোনালোকে একো খবৰ নিদিয়া দেখি ময়ে আহিলোঁ। মানে আমাৰ দেৱজিতে সোণাৰাম কলেজত জইন কৰিছে, তাকে এওঁ ক'ত থাকিব সেই লৈ এওঁলোকৰ ঘৰত চিন্তা। মই বোলো ভিন্দৰ গগনটো এনেই পৰি আছে। অঁ, পাৰিব, কিয় নোৱাৰিব? পিছে সেই গা ধুবৰ কাৰণে ওপৰৰ পৰা পানী পৰাৰ ব্যৱস্থাটো নাই। ঘৰখনত প্ৰাণী বুলিলে আমি দুটা, মই এই পোতা পুখুৰীৰ বাঘটো থকা দি থাকোঁ আৰু নাতিনীজনী, তাই তোমালোকৰ কলেজৰ পৰাই ফাইনেল দিছে। খুব ভাল ছোৱালী, মই ইয়াক কৈ আহিছোঁ, ফটোত দেখিছে। অঁ, বাৰু খুৰা, এইটো কথাত কোন থাকে বাৰু? তাত কোনো নাথাকে, এইটো হ'ব নেকি? আহাচোন এবাৰ চাই ল'বাহি। আহা আহা, বহাচোন দেই। সেইদিনাখন যে মই ফটোখন পঠিয়াইছিলো, ল'ৰা এইজনেই হয় নেকি? খুব ভাল ল'ৰা, ঘৰখনো ভাল। এতিয়া ইয়াতে থাকিব, যেতিয়া সম্বন্ধটো পাতি পেলাব পাৰি আৰু। মই বুজাত বুজিছো, কিন্তু এই ছোৱালীজনীহে এই আহকচোন, আজি এই মোমায়েকৰ কথা পেলাব নোৱাৰে। ফটো চাই আছিল, ধুনীয়া, মানে নাচনী সাজত ভাল লাগিছে। তুমি চাগে প্ৰণতি? এইজন আকৌ কোন? ক'ব নোৱাৰো, কথা ক'বলৈ আহিছ, নামটো কেনেকৈ গম পালে? নাম? অঁ, নাম, আমি মানে ককাক নাম এটা সুধিবলৈহে আহিছিলোঁ। ককা! অ' আহিছে, কথা গহীন। ও ককা, এইজনী, তুমিয়েই বুজাই কোৱা। মইতো কমেই, ক'ত ঘূৰি আছো হা? দেৱজিত, এইজনীয়ে প্ৰণতি। নামটো মই জানোৱে, কিন্তু এওঁলোকে কিবা বেলেগ নামৰ কথা কৈছে। বেলেগ নামৰ কথা ওলাব নালাগে, নাম সেই প্ৰণতিয়েই। ৰ'বচোন, আমি বিহু দলটোৰ নাম এটা বিচাৰিহে আহিছিলোঁ, এতিয়া নাম এটা দিয়ক। ইহঁতৰ গাত বিহু লাগিছে, মই বোলো ভাল কথা, এইটো কাম দেৱজিতেই ভালকৈ কৰিব পাৰিব। দিয়া, নাম এটা দিয়া, আৰু দেখিলা আহিয়েই কাম পালা। বিহুত কিন্তু আমিও বেয়া নহয়, মোৰ মাৰ ঘৰ তিয়কত, দেউতা জাজিৰ, বিহু নাচি গাই ভাল পাওঁ। ইনফেক্ট আমাৰ ভাল বিহু দল এটাও আছে। তেনেহলে ধুনীয়া নাম এটা দিয়াৰ লগতে আপুনি আমাৰ লগত থাকিবও লাগিব। থাকিব? কিয় নাথাকিব? কলেজত ক্লাছ কৰি অহাৰ পাছত কিডালনো কৰিব? দেৱজিত, মই কোৱা নাছিলো ইয়াত চব কালচাৰ ফেমিলিয়ে পাবা? পিছে ফেমিলিৰ নামৰ অভাৱ, বেনাৰ পোষ্টাৰেই ছপা কৰিব পৰা নাই। তহঁত বিয়া বাৰু হৈ গলে পৌ পোৱালীৰ নাম কি দিবি, হয়নে? ককা, তুমি যে আৰু গৈ গৈ সেই কথাটোতে লাগা। সেইটোৱেইতো আচল কথা। অঁ, বুইছা দেৱজিত, আজি এবছৰে আমাৰ গাঁৱত এটা পোৱালী জন্ম হ'ল। অসমীয়া মানুহৰ পৌ পোৱালী হ'ব নাপায় নেকি? আগতে সন্ধিয়া হ'লেই কেঁচুৱাৰ কান্দোন শুনি মনটো বৰ ভাল লাগিছিল, আৰু এতিয়া কেঁচুৱাৰ কান্দোনৰ সলনি এই তোমাৰ মোবাইলৰ ঠেং ঠেং শব্দ। আগতে বিহু দলটোৰ নাম দি লোৱাটো ভাল নেকি? সেইবোৰ পাছতকেও হৈ থাকিব। অঁ, পাছতো আমি ল'ৰা ছোৱালীবোৰৰ নাম দিবলৈ সুবিধা পাম নহয় ককা। এৰা, হেৰা, নাম এটা দিয়া। মই নাজান, হ'বনে? নহ'ব, মানে তেনেকুৱা নাম এটা ক'ৰবাত শুনিছোঁ, বেলেগ এটা কওকচোন।
জুনবিৰি হবনে? নাই নহব, তেনেকুৱা নাম এটাও আছে। কপফুল? নহব নহব, গাঁৱত ইতিমধ্যে সেইটো নামৰ দল এটা আছেই। নামে ঘাম উলিয়াই দিছে, নাম দিয়া কামটো দেখিছো বৰ টান। গামোচা? গামোচা নামটো কেনে হব? বৰ ভাল হব, সহজ সৰল আৰু অৰ্থপূৰ্ণ। ইয়াত ক'বলৈ কিটো আছে, সকলোৰে মান সন্মানৰ থলীটো এই গামোচাখনেই। প্ৰতিজন অসমীয়াই এখন শিৰত লৈ কান্ধত লৈ নিজৰ চিনাকি দিয়ে, বিয়াৰ পৰা সবাহলৈকে এখন নহ'লেই নহয়। ইয়াৰ ৰঙা আঁচুৰ মাজতেই যেন প্ৰতিজন অসমীয়াৰ তেজ জিলিকি থাকে, সপোনবোৰ ফুল হৈ ফুলি উঠে। বঢ়িয়া, আপুনি ইমানখিনি কথা ক'ব বুলি ভবাই নাছিলো। নামটো হ'বনে? বঢ়িয়া হ'ব। এনেকৈ ক'লে হ'বনে? ঘৰত নতুন আলহী আহিছে। অঁ, নাম দিলে মান ধৰিব লাগে। তেনেহ'লে চাই আছ কিয়? ভিতৰলৈ যা, গামোচাখন আন আৰু ডিঙিত পিন্ধাই দে। অঁ। গামোচাতে লিখি থলো তোমাৰ নাম, আচলতে লিখি থলো তোমাৰ নাম। কি হ'ল দাদা, বেয়া লাগিছে নেকি গানটো? চুপ থাক, গান গাহি। কি হ'ল হেৰেম্ব, আহিয়ে একেবাৰে ৰুদ্ৰমূৰ্তি যে, কথা কি? কথাটো শুনিলে আপোনাৰ মনত ৱেল্ডিং মৰা যেন লাগিব। অঁ, আজি 7 বছৰ কপফুল নামৰ বিহু দলটো খুলি গাঁৱলৈ কিমান শুনাম আনিছো। অঁ, কত নাচনি গৈ VCD হিৰোইন হ'লগৈ, আৰু সেইটো ৰং মন একেবাৰে জুবিন গাৰ্গলৰ গান গালেগৈ। এতিয়া গাঁৱত আকৌ এটা বিহু দল প্ৰয়োজন আছেনে? কাৰোবাৰ বুদ্ধিৰে মূৰত ধৰিছে, বুজিছ? একো ক'ব নালাগে, মনে মনে বহি থাক, একো কৰিব নোৱাৰে। বিহু দল খোলা ইমান সহজ বুলি ভাবিছে? ঢোল পেঁপা গগনা গোটোৱাকে বিহু দল খোলা বুলি ভাবি লৈছে। পানী পানী হৈ যাব, বুজিছ? পানী পানী হৈ যাব, যেতিয়া নাচনীৰ মাকৰ ঠেহ পেঁচ ভাঙি এই গাড়ীৰ ভাড়া দিবলৈ ঘৰৰ খাচী ছাগলী বিক্ৰী কৰিবলগীয়া হ'ব, তেতিয়াই গম পাই যাব। অঁ, বাৰু কচোন কোন সেইকেইটা? ঐ কনক দা, এই আমাৰ খাটাং হৈ গ'ল, বুজিছ? তয়ো কিন্তু থাকিব লাগিব দেই। গম পাইছো, তহঁতৰ সময় নোহোৱাওঁতে মই গম পাইছো, থাকিম দে, তহঁতৰ মই যোগাযোগকাৰী হ'ম। পিছে তই এতিয়া ক'লৈ যাওঁ? এই বেংকলৈ যাওঁ। কিয় বা? গাড়ী এখন লওঁ বুলি ভাবিছো। গাড়ী? অঁ অঁ, কথাটো কি, বাপেৰে ল'বলৈ দিছেনে? এই এইখনত দেউতাৰ কোনো কথা নাই, মই নিজে লৈ নিজে ধাৰ মাৰিম। আৰু শুন, আজিৰ পৰা আখৰা আছে, সকলো ৰেডি হৈ গ'ল, তই ৰেডি থাকিবি। এইবাৰহে দেখিছোঁ কেশমৰ পুতেকৰ গা লৈছে। অ' কনক দা, আইচক্ৰীম আছে নেকি? অ' দিনটো ঘূৰি ঘূৰি মূৰটো ঘূৰাই গৈছে। ৰাতিপুৱাই পৰুৱাই গাঁতৰ পৰা ওলোৱাৰ দৰে ক'ৰ পৰা ওলালি তহঁত দুজনী? গাঁৱৰ দোকানত আইচক্ৰীম বিচাৰি আহিছ, তেহঁতে কাটি চুবাই দেগৈ। অঁ, দেহা একদম ঠাণ্ডা হৈ যাব। হ'ব হ'ব, আমি ভাল গায়ক এজন পালো নহয় কনক দা। গায়কো পালি, ক'ৰ ল'ৰাও? ল'ৰা নহয় দেই, পৰীক্ষা নিদিয়া হ'লে ছাৰ বুলিয়ে মাতিব লাগিলেহেঁতেন। প্ৰণতিৰ ঘৰতে থাকিব, তাইৰ মোমায়েকে ঠিক কৰিছে। ঠিক কৰিছে মানে? তই যি ভাব ভাব। কনক দা, আমি যাওঁ দে, এই বটুদাক গগনা বনাবলৈ দি আহিছোঁ। বল বল। মই এতিয়া কি ভাবোঁ? ভাব, ভাবিলেহে কামটো হ'ব। এই মিতালীজনী অলপ কমকৈ খোৱা হ'লে ভাল আছিল। হেই, এইবাৰ বিহু মাৰিবলৈ যাওঁতে তাইৰ ওচৰত তোক বহুৱাই দিম, তই কথাবোৰ বুজাই যাবি, হ'ব? হ'ব দে। কেনেকাটি, আজিকালি সেইকেইটা কি হৈছে? অঁ, এতিয়াৰ পৰাই বিহু আয়োজন চলিছেই যে, কথা কি? আমাৰ কপৌফুল বিহু দলটো থাকোঁতে গাঁৱৰ ধুনীয়া ধুনীয়া ছোৱালীবোৰ সিহঁতে নাচনি গ'ল টনাজ কৰিছে যে, চিনি পোৱা নাই? হেৰেম্ব কি বস্তু, একেবাৰে কালচাৰেল এক্টিভিটিজ ফিনিছ কৰি দিম বাপ। এটা দল থকাৰ পাছত ইহঁতে কিন্তু এইটো ভাল কাম কৰা নাই, কৈ দিবি। ইমান সহজ বুলি ভাবিছে, টকা ক'ত পাব টকা?
এটা এটা পোশাকত কিমান লয় হিহতে জানে কিপন কেশৰামৰ পুতেকৰ লগ লৈ তুমি ৰচোন সিহঁতে যুঁজা কৰিছেহে ৰৈ আছো কিন্তু আমাৰ ঢুলীয়া টনাটনি কৰিলেহে কথা বেয়া কৈ থলো আৰু গান আমাৰ গান নি যদি সিহঁতে ষ্টেজত গায় হাল্লা হৈ যাব কিন্তু কৈ থলো আৰু ঢোল নগেন মিস্ত্ৰী ঘৰত বানপানী ইমান ঢোল ক'ত পাব বল যাওঁ বল বল পানী পানী হৈ যাব বুজিছ পানী পানী হৈ কথাটো তেতিয়াহ'লে ইমান সহজ নহ'ব এইবোৰ যেন আঁতৰাবই লাগিব কিয় মাতিলি মই টাউনৰ পৰা বেনাৰবোৰ আনিব যাব ওলাইছিলো এতিয়া মই তোক মাতিবও নোৱাৰা হ'লো নে তোক ইয়াত মইহে সোমাই দিলো ধীত তেৰি ৰচোন ঐ পেপাৰত এড ওলাইছে নহয় তই চালিনে নাই সঁচা টকা পইচা নোহোৱাকৈ তই ভাল মিলাই আছ এইবোৰ কথা মই তাত কাম কৰোঁতে শিকিছিলো বহুত কথা শিকিছিলি কিন্তু কামত নাহিল বাৰু বাদেচোন শুন সকলো বস্তু পালো যদিও ঢোলৰ যোগাৰ এতিয়ালৈ খুৱাই নাই মুগাৰ চোলাৰ জোখবোৰ দি আহিছো কিন্তু আকৌ সেই ৰতন দৰ্জীয়ে বোলে আমাৰবোৰ পাছতহে দিব আগতে কিন্তু সেই দেৱেশ্বৰৰহে দিব এতিয়া সেয়াহে হৈছেনে তই চিন্তা নকৰিবি আমাৰ হাত ভৰি আছে নহয় আমিও মেচিন চলাব জানো বাকীবোৰ কাম হোৱাৰ দৰে এইটোও হ'ব হ'লেও পইচাৰ কথা এটাও আছে নহয় দেচোন পোচাক কেইযোৰতে 30,000 পৰিব কপৌ ফুল গগনা পেপা এইবোৰৰ খৰচটো আছেই তাকেইটো চাওঁতে চাওঁতে আমাৰ হাতত 9 ফাংচন হ'ল তাৰে 5 আমি জইন কৰিম আৰু বাকী 4 আমি বিহু নাচিবলৈ যাম এই হ'ব দে কিবা এটা মিলাম ঐ মই তোক কথা এটা কোৱাই নাই নহয় জানো তই কি কবি এতিয়া থাকক দে বিহুৰ পাছত কবি নহয় অ কথাটো কৈয়ে দিওঁ ৰ ঘৰত বা গাঁৱত জনাৰ দৰে মই আগৰ সেই কোম্পানীত কাম কৰি থকা নাই সেইটো কেতিয়াবাই গ'ল ভালেই হ'ল দে এইটো তোৰ নিজৰ কোম্পানী তাৰ লগতে কিবা এটা কৰিবি তই সাহস দিলে পাৰিম পাৰিম বুজিছ আমি আমি মানে সমস্যাবোৰৰ কথা পাতি আছিলো বুজিছ চাচোন ইটোৰ পিছত সিটো সমস্যা আহি হ'ব হ'ব একো বুজাব নালাগে এতিয়া আখৰাৰ কথা আখৰা আখৰা কেনেকৈ কৰিবি কিয় কি হ'ল আকৌ চাচোন গোটেইখন বিচাৰি ফুৰিলো ঢোলেই পাবলৈ নাই কাৰিকৰক বনাবলৈ দিলো কিন্তু কাৰিকৰ বোলে কেইদিনমান পাছতহে পাবি ইমান চিন্তা কৰিছা কিয় লাহে লাহে সকলো ঠিক হৈ যাব অঁ এতিয়াতো আমাৰ দললৈ গাঁৱৰ 1 নাচনীজনী আহি গ'ল অঁ ঐ তই আমাৰ দললৈ অহা দেৱেশ্বৰ দাহঁতে জানে নাজানে জানে নে নাই মই নাজানো কিন্তু ময়ো ইমান দিনে ভাল দল এটা বিচাৰি আছিলোঁ কিন্তু তহঁতৰ দলটোতো ভালেই আছিলে হয় আমাৰ দলটোতো 1 দলেই আছিলে কিন্তু দেৱেশ্বৰ দাহঁতে মদ পানী খাই যিহে অসভ্যালি কৰে লাজেই লাগে হ'ব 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 এতিয়া আমাৰ দললৈ আহিছা যেতিয়া চিন্তা নাই অঁ ঠিকেই কৈছা আমাৰতো সকলো যোগাৰ হৈয়ে আছে ঢুলীয়া তালিয়া নাচনী বিহুৱা তেনেহ'লে ৰৈ থকাৰ কি কাৰণ আমি আখৰ আৰম্ভ কৰোঁৱেই দেৱজিত দা গীত ফাঁকি গাওক গামোচা গামোচা বৰহে পাহৰ গামোচা কলিজাৰ কোঁহে কোঁহে গামোচাৰ দলিচা ৰঙাকৈ আছোৰে গুটি গুটি ফুলহেৰে অসমীৰ ৰাখিমান প্ৰতিটো দিনৰে গামোচাৰ ভাজে ভাজে মৰম বাগৰে সৰু বৰ সকলো গামোচা আদৰে পিছে বব জানো জানা ল'ব জানো পাৰা হাতত যতৰ তাঁতত মাকো ভৰিত গৰকা হাতত যতৰ তাঁতত মাকো ভৰিত গৰকা
গামোচা গামোচা বৰহে পাহৰ গামোচা অসমীয়াৰ আদৰৰে গামোচা গাঁৱতে জীয়ৰী মই খাতি অসমীয়া ৰোৱা ধোৱা বোৱা কথা পেলাব যাকে দাওরক সুমিলে পাহাড়র দাওর আহি ভয়ামত মিলিলে তুমি মই তেনে কই মিলি যাম খসা কই আসেনে মোলৈ মই নকবা মিছা কই কলিজার কেসা মরম রাখি সাকালুই আনে বুঝি পাব জানো মরম খসা কই যদি আছে কবা গুপুতে নথবা গুপুতে রাখিলে মরম মরহিব সাবা মরমা কলুয়া মনে নেমানে বাধা মরমা কলুয়া মনে নেমানে বাধা মনে মনে তুমি নু কি ভাবিছা গামোচা মোৰ আদৰৰ গামোচা গামোচাত কাৰেনো নাম লিখিছা এতিয়াৰে পৰা এইদৰে তুমি আমাৰ লগত ভাত খাব লাগিব ঘৰখনত এইজনী আৰু মইহে এতিয়া তুমি আহিছা তোমাৰ লগত ভাতখিনি খাই ভাল লাগিছে ঐ তই দেখোন আমাৰ লগত বহিব পাৰিলি অঁ নালাগে দিয়ক আপোনালোকে খাওক মই অলপ পিছত খাম ঐ তহঁতৰ বিহুৰ কাম কিমান দূৰ আগবাঢ়িল আৰু কি কি গোটাবলৈ আছে তুমি এওঁলোকৰ গুৰি ধৰিছা দেখি মোৰ বৰ ভাল লাগিছে মই বৰ সুখ পাইছোঁ এতিয়াও ঢোলেই পোৱা নাই তাৰ বাবে বহুত পইচা লাগে পইচা দিবলৈ মোৰ বোলে দুমাহমান দৰমহা নহয়েই নতুন চাকৰি যে হ'ব হৈ যাব এই তহঁতে চিন্তা নকৰিবি খোৱা আকৌ এই মুখলৈ কি চাই আছ কি লাগে দে আকৌ
কালিৰে পৰা ময়ো পোছাক চিলাম বুলি ভাবি থৈছোঁ। জোখটো দিব। একেবাৰে গাত ধৰি জোখ আনিছ যেতিয়া সকলোবোৰ কথা একেবাৰে জোখে জোখে মিলি যাব। খাটাং আমাৰটোকো ধৰি আনি জোখ ল'ব লাগিব ৰ। উমাজনী, কমলৰ ঘৰত কি লাগিছে অ? তাৰ ঘৰত আৰু কি হ'ব, বাপেকে মাতিলে জোপোকা মাৰে। মই চোতালত কাম কৰি থাকোঁতে দেউতাকৰ সৈতে তৰ্ক কৰি থকা শুনিছিলোঁ। কি হৈছে জানো পায়? ঐ, গান লিখা মানুহৰ আজি বা কি খং উঠিল? বেংকলৈ গৈ কিবা লাগিল চাগে। যা বুজাগৈ, খং কৰিব নেপায়। বুজাব লাগিব, বলচোন যাওঁ। বল বল বল। দেউতা, আপুনি কথাটো বুজা নাই। বেংকৰ মেনেজাৰে মুঠতে আমাক কোনো কাৰণতে লোন নিদিয়ে। ঐ, সেই একেটা কথাকে আৰু কিমান কৈ থাকো? ক'বই লাগিব। মোক এখন গাড়ী লাগে আৰু সেইখন নহ'লে মোৰ নাক কাণ কটা যায়। মোৰ হাতত টকা নাই, খাটাং কথা কৈ দিলোঁ। এই বেংকৰ মেনেজাৰটোতো মোৰেই নেদাঙে। কিয়? কিয় নাদাঙিব? তই জোৰ দি ক'ব লাগিছিল। জোৰ দি ক'লে কয় এতিয়া সময় নাই। তই মোৰ কথা কৈছিলে নে নাই? আপোনাৰ কথা কওঁতেও কেটকুট নাই, বোলে কোন কেশৰাম। তই ইমান সাহস নে? ৰ, মই তাৰ ব্যৱস্থা কৰি আছো ৰ। সি কেশৰামক চিনি নাপায়। নাপায়? মোৰ কথা বিশ্বাস নকৰিলে আপুনি নিজে গৈ সুধি আহক। কিমান টকা লাগিব গাড়ীখনত? ৰ, মই ব্যৱস্থা কৰি আছো। চে, গাড়ীখন হ'লে ভাল আছিল। দেউতাই বা কি ব্যৱস্থা কৰে? ল, মই চহী কৰি দিছোঁ। কিন্তু দেউতা, মোৰ গাড়ীখনৰ কাৰণে ইমান টকা নালাগে নহয়। বুজি পাইছোঁ, তই এইখন নি বেংকৰ মেনেজাৰক দি দেচোন। মোৰ গাড়ীখনৰ দাম 3,32,000 হে, আপুনি যে 8,50,000 টকা দিলে। দুখ দিয়া নাই। তেতিয়াহ'লে এই টকাখিনি উলিয়াই আনি কাষতে থকা গাঁৱলীয়া বেংকত ভৰাই দেচোন। মই মেনেজাৰক কৈ তোৰ সকলো ব্যৱস্থা কৰাই দিম। মানে? আগতে ভৰাই দেচোন, যা কাম হ'ব যা। গধূলি হল নহয় দাদাই, এইটো দি আছে। খোল খোল, এতিয়া খোল। খাই দিলে ইহঁতে মূৰৰ ওপৰত উঠিল। এই খোল বুলি কৈছো নহয়, পৰ্ব চাউল খাই পাণ্ডৱৰ গীত গাবলৈ আহিছে। খোল দেৱেশ্বৰা, অ দেৱেশ্বৰা। ইমান চিঞৰ বাহৰ হেম্ব, কিয় ইমান চিঞৰ বাহৰ যে? এইফালে চাওক, দেখিছেনে সিহঁতৰ বেনাৰ, ভালকে চাওক। এইখন অ দাদা, বঢ়িয়া হৈছে। গামোচা বিহু আদল, ৰঙালী বিহুৰ গামোচা বিহু। কি চাই আছো? সেইখন আপুনি লগালে ন? কেনেকুৱা হৈছে? বঢ়িয়া হৈছে দেই। হেই, চাৰিআলিত ডাঙৰ কিখন লগাইছো, একেবাৰে 9খন ফাংচন বুক কৰি থৈ আহিছো, বুজিছ? যাওঁ দে। অঁ বঢ়িয়া। আরে বাদ দিয়ক না দেবেশ্বরা, কিয় গাড়ি গাড়ি ভাড়াই সিহত 12 বজায় দিব। ঠিক, আমাৰ গাড়ীখন ঠিক ঠাক কৰি ল'ব লাগিব, ঠিক আছেতো? এইবাৰ আমি সিহঁতক দেখুৱাই দিম।
এই আসা আহি গল এইটা আকো এখন কি লৈ আহিলে ৰসন্দ্ৰ মই ভিতৰৰ পৰা আহু গৈ এখন কি বুলি কয় মেজিক মানে যাদু হেৰু ই সঁচাকেই যাদুকৰ যাদু নহয় মেজিক মেজিক একেই কথা এইখনত উঠি বিহু মাৰিবলৈ গ'লে মানুহো যাদু হৈ যাব পানী অকণমান ছটিয়াই লওঁ এইবাৰহে এইবাৰ অ' কমলদা গাড়ীখন বৰ ভাল লাগিছে এইবাৰ আৰু কি যাদু কৰে চাই থাকক প্ৰথমতে মোক লোন নিদিয়ে নহয় পাছত বেংকৰ মেনেজাৰে ঘৰলৈ আহি দেউতাৰ হাতে ভৰিয়ে ধৰি নিজেই লোন দি গ'ল হেৰু তোৰ দেউতাৰে লোনতহে ল'বলৈ দিলেনে টকাবোৰ কি কৰিব নাই মই নিজে লৈছোঁ দেউতাৰ ধাৰো মাৰি দিম ঐ নাহ কিয় এপাক উঠি নাচাও আজিৰ পৰা এইখনতে আখৰ লৈ যাওঁ আহক বৰ ভাল হৈছে দেই আগৰ ছিটটো কিন্তু মিতালীৰে হ'ব কিয় মানে তাই হকত যে আগৰ ছিটটোতে বহি যাব পাৰিব ধৰক আহক আকৌ আহক না ঐ যা ঐ মিতালী কেনেকুৱা দেখিছ আমাৰ বিহু দলটিৰ কাৰণে ঠিকেই হ'বনে হ'ব দে বহ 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 উঠ উঠ ভালকে যাবি এই হেৰম্ব ঔ কি হ'ল হয় এইখনৰ তাকেতো ষ্টাৰ্ট নোহোৱা হ'ল যে চেহ দেৰি হ'ব এতিয়া চাওঁ এডাল দেচোন সেইটো চাওকচোন কানেকশ্যনটো ৰ ৰ মই চাই আছোঁ কি হ'লে দেৱেশ্বৰ এহে তহঁতৰ সুবিধা হওক বুলিয়েই লৈ আনিলোঁ মাজে মাজে খবৰ দিবি লৈ যাব পাৰিম ঐ তোৰখন আকৌ কি হ'ল কিবা গণ্ডগোল হ'ল নেকি এ তেলবোৰে ডুপ্লিকেট বুইছ হৈ যাব ঠিক হৈ যাব এই যাচোন ষ্টাৰ্ট দে অঁ দে ষ্টাৰ্ট দেচোন এতিয়াহে ভালটো হ'ল গ'ল নহয় ইঞ্জিনিয়াৰটো এবাৰ ষ্টাৰ্ট দেচোন এইটো কি হ'ল তই আজে বাজে ধান্দা কৰি থকাতকৈ তিনিআলিত এখন গেৰেজ খুলি বহিবই পাৰচোন তিনি বছৰ অটোমোবাইল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা আছে ঐ দেৱেশ্বৰ আৰে তহঁতে মোলৈ এনেকৈ চাই আছ কিয় বিহু দলটোৱে এটা এটা নতুন নতুন মানুহৰ আৱিষ্কাৰ কৰিছে সেইকাৰণে চাই আছো তুমি বেয়া পাব নালাগে হয়নে নহয় আজি সকলোৰে বৰ আনন্দৰ দিন কিনো চত মহিয়া বতাহ জাক মাৰিলে ঐ গছে বনা হলালে পাত ঐ গছে বনে হলালে পাত এই কিনো অসমীয়া বিহুতি আহিলে ঐ গৰু চালেও লগালে তোমার ধুলোয়
হে মরমৰ বি বিহু তোমাৰ বিহু গাই জো ৰ ৰ এতিয়া আমি গগনা চাও বুজাম হে ৰ গগনাখন আনিছনে নাই না নহয় নাই না এ গগনাখন আনিলে আকো এ বৰ বেয়া কাম কৰিলে দেই বৰ বেয়া কাম কৰিছে ৰ গৈছ ৰ গৈছ ৰ ঐ আমি কিটো ৰিহাৰ্সেল কিন্তু অকণ ভালকে কৰিব লাগিব দেই কৰিব লাগিব ৰিহাৰ্সেল অ দেই আছো আছো এফলে কি হল টানি আনিলি যে ঐ মই কথা এটা ভাবিছো তহতৰ কথামতে তিনিআলিত মই গেৰেজ এটা খুলিম বুলি খাটাং কৰি দিলো ৰুম এটা পাইছো দেৱেশৰ দোকানৰ মুখতে সঁচা ঐ তই পাছে গেৰেজৰ মালিকলৈ বিয়া হৈ আহিবি নে নাই কথা কথা সুধিবলৈ নাথাকিলে নুসুধিবি তই যিয়ে নকৰ কিয় মই সদায় তোৰ লগত থাকিম কেতিয়া খুলিবি সেইটো ক তেনেহলে ফুলৰ মালা আমি দিম আৰু নাৰিকলটো কিন্তু মই ভাঙিম ঈশ্বৰে মংগল কৰক কিয় থাকিম আপুনি কোৱা নাছিল নেকি বিহু দলটা খুলিবলৈ সিহঁতে ইমান টকা ক'ৰ পৰা পাব লাখ টকা কাৰোবাৰ পোচাক পাতি ঢোল পচাৰ ফটো আপুনি কোৱা নাছিল এইবোৰ কৰোঁতে সিহঁতৰ বাৰ বাজি যাব এতিয়া সেয়াই হ'ল এই ৰচোন তই মনে মনে থাক কিবা এটা ভাবি আছো ৰ হা অ ভাবি আছো ইজনীৰ আকৌ কি হ'ল ভিতৰত কি কৰি থাকে ক'ব নোৱাৰ নহয় খুৰী ঐ চাচোন চা এই দেখোন ভিতৰত ফুপাই থকাৰ দৰে লাগিছে চাচোন চা মই আহি আছো কি হ'ল মিতালী ঐ মিতালী কি কৰি আছ দৰজাখন খোলচোন মিতালী অ তহঁত বল সি মোক শকত বুলি কৈছেতো সেইবাৰ চাই থাক মই মোৰ পেটটো জাতি বাঁহৰ লিকেচিৰ নিচিনা লিলিয়া কৰি পেলাম কি হ'ল ক আমি সকলো ৰৈ আছো আজি আমাৰ প্ৰথম ফাংচন দেৰি হ'লে বেয়া নহ'ব জানো তই এদিনতে খীণাম বুলি ভাবিছ নেকি আহ গাটো ধুই ওলাই আমি বাহিৰতে ৰৈ আছো সকলোবোৰ গোট খোৱাৰ পাছতো আজি দেৰিহে হৈছে তহঁত গৈ থাকচোন মই গৈ আছো ব'ল ব'ল বাজিছে ঠিকে আছে অঁ আজি আকৌ সকলোৱে দেৰি কৰিছে আজি প্ৰথম দিন যে অকণমান খেলি মেলি হ'বই তাই সুনীল দাৰ কথাহে কৈছে আহিব ৰ নহ'লে তাক গেৰেজতে পাই যাম এইডাল সোতৰ ওঠৰ ঐ তই ইমান দেৰি কিয় কৰিছ আমি তোৰ কাৰণে ৰৈ ৰৈ গুচি আহিলো বাকীবোৰক গাড়ী ওচৰত থৈ আহিছো ৰ যাবলৈ লৈছিলোৱেই যাবলৈ লওঁতেই এই গাড়ীখন আহিল ইফালে আকৌ গাড়ীত সেই ডেলিভাৰী কেছ এটা আছে 108লৈ ইমান ফোন মাৰিলোঁ ফোনৰ লাইনে নেপালোঁ মানুহজনীৰ মুখলৈ চাই বেয়াই লাগি গ'লোঁ মানুহৰ জীৱনৰ কথা আছে দেচোন তহঁতে অলপ সময় ৰ হৈ যাব ৰ এইখনতো তুমি দেৱেশৰ দাদাটো ভাল কৰিব দিব পাৰিলাহেঁতেন অঁ আমাৰ দেৰিয়ে হৈছে অ' দেৱেশৰ গাড়ী তলত সোমাই থাকিলে সিনো ক'ত ভাল কৰিবলৈ দিব হ'ল বুইছ তলত টাইট দিছোঁ ঐ তই এবাৰ ট্ৰায়েল দেচোন অঁ অঁ আপুনি তলতে আছিল বুইছে মই তলত আৰু ই ওপৰত থাকিলেহে আমাৰ বিহুৰ গাড়ীখন ভালকৈ চলিব মানে গামোচা আৰু কপৌফুল মিলি থাকিব লাগিব ঢোল তালবোৰ আমাৰ গাড়ীতে লুটিব পাৰি নহয় পাৰি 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 মোৰ গাড়ীখন পুৰণি কিন্তু তাতো দুজনমান উঠিলে ভাল লাগিব পুৰণি আৰু নতুনৰ মিলনাইটো সংস্কৃতি
এয়া মঞ্চত অতি কম দিনৰ ভিতৰতে জনপ্ৰিয়তা অৰ্জন কৰা গামোচা বিহুৱা দলৰ বিহু প্ৰদৰ্শন। ঐ খৰালি শুকালে, ঐ বাৰিষা ভৰিব, ও ভয়া মোৰ বুৱতি নৈ, তোমাৰে বেজাৰ বুকুখন শুকালে, ঐ বুজাব নোৱাৰো কৈ। পৰাকৈ ঢেঁকী তই দিলে বুঢ়ী কপহাদি বুকুখনৰে, তোৰ মৰম আছে মোৰ হাৰে হাৰে, কিডাল কৰিব তোৰ বাপেৰে। নলবাৰী জাপি তোৰ সতেবাৰী লোটা, তোৰ হাজেলা ফুটা, তোৰ খোৱা গুচি আপি তোৰে আগত পৰি যায়। আকৌ মোৰে মইনা হবিহীনে মোৰ কইনা, দেখিলে নাক টুকুচা, বাইকখন দেখিলে মাৰত চুচা, ঐ এনে বেটি তই লাজতে মৰ, চাকৰিয়াল পালে ৰাতি লগ ধৰ। দৰা বাচি বাচি বয়স দিলে, ভাতি ঘৰে দিলে পিঠি, এবাৰ ভাবি চাবি ময়ে চাগে হমে তোৰ। আকৌ মোৰে মইনা হবিহীনে মোৰ কইনা,